গুৱাহাটী পৌৰ নিগমৰ পাৰিষদসকলৰ এই সাধাৰণ সভাতে আমি যিটো আমাৰ পুৰণা চাৰাভাটি অঞ্চল আৰু কালাপাহাৰ অঞ্চল এই দুটা অঞ্চলত আমি চাৰাভাটি অঞ্চলটো আমি আৰ্যনগৰ হিচাপে আমি নামাকৰণ কৰাৰ কাৰণে আমি সদন আমাৰ পাছ কৰা হৈছে আৰু যিটো কালাপাহাৰ অঞ্চল আছিল কালাপাহাৰ নীলাচল নগৰ হিচাপে আমি নাম আমি প্ৰস্তাৱ কৰিছোঁ আৰু আমাৰ সাধাৰণ সভাই এইটো প্ৰস্তাৱ গ্ৰহণ মানে সমৰ্থন কৰি এইটো সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু দ্বিতীয়তে আমাৰ যিটো উলুবাৰী কছাৰী বস্তিৰ যিটো এটা ৰোড আছিলে এইটো নামাকৰণ তেনেকৈ নাই তেনেকৈ সেইটো নামে বাথৌ মন্দিৰ প্ৰতিষ্ঠা কৰিছোঁ যিটো তাতে বাথৌ মন্দিৰ আছে ঠিক তেনেদৰে বি কে কাকতে এটা এক নম্বৰ বাইলেন এটা আছে তাতে পবিত্ৰ পথ হিচাপে আমাক ৰাইজে জনাইছে পবিত্ৰ পথ হিচাপে দিব লাগে সেইখিনি আমি পবিত্ৰ পথৰ হিচাপে আমি নামাকৰণ কৰাৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু ঠিক ৰিহাবাৰী মণিপুৰী ৰিহাবাৰী অঞ্চলত আমাৰ ভৱ তৰণ দাস এইটো অসম গণ পৰিষদৰ 1985 চনৰ পৰা তেওঁ জন্মলগ্নৰ পৰা জড়িত আছিল এতিয়া খুব মানে ছ'চিয়েলি মানুহ আছে সামাজিক অনুষ্ঠানত সকলোৱে তাৰ স্থানীয় যিখিনি আমাৰ মানুহ আছিলে সেইখিনি আৰু দল সংগঠন আমাক জনাইছে যে এইটো ভৱতৰণ দাস মানে নামাকৰণ কৰিব লাগে আৰু এছ এছ ৰোডৰো আমাৰ এক প্ৰস্তাৱ আহিছিলে সেইটো কিন্তু অলপ আৰু অলপ